এই হ'ব বাবাটো দাক কি একদম ৰং নাঢালি হ'ব আৰু হোলীটো যে ইয়াতে খেলি যাম বুলি ভাবিলা বহুতেই ভাল কৰিলা ইমান ভাল লাগিছে আজি হোলীৰ দিনা ঐ চাই ইহঁতে ৰাস্তাতে হোলী খেলিলে বাবাতে ৰং বা ঢালিও যেনিকা ভাটিক পেহী আপোনাকো মাৰি দিওঁ ৰং অলপ ৰ'ব ঐ চাই এখন নকৰিবি দেই এবাৰ গা ধুই আহিছোগৈহে ৰাস্তাতে গোটেই পোৱালি মুখাই গোটেই মূৰে চাই ধৰিলে ফুটা দিম বুলি কয় এতিয়া যে এখন নকৰিবি আৰু গা পা ধুই আহিছোঁ মই কচু বুটলিবলৈ যাওঁ অঁ কি হ'ব ন আকৌ ধুবগৈ গা লগাই দিয়া ভাটিকি পেহীক অকণমান ভাটিকি পেহী হেপী হোলী হেপী হোলী এই যোৱাই নাই নেকি এই গ'লগৈ বুলিহে নাই এই বাবাটোত দাই ক'লে সেই হোলীটো খেলি যোৱা বোলে আমাৰ গাঁৱতে সেইবাবে ৰৈ দিলোঁ আৰু ভাটিক পেহী নিয়মটো কৰক আৰু অকণমান লগাই দিওঁ মই মোৰ ফালৰ পৰা লগোৱাই নাই নহয় ফাকুৱা আপোনাক এই নালাগে মোক এখন লগাব নালাগে দেই ইমান যদি লগাব বিচাৰিছ তেতিয়াহ'লে সেই আমাৰ ঘৰত টিপচিকে লগাই থাকে যা তাই এনেই আছে তাই কোনেও ফাকুৱা অকণ লগোৱাগৈ নাই যা বাবাটো যা তই এই লগাই থাকে যা কোন টিপচিনো কেলে মোৰ ভনীজনী আছেহি নহয় তুমি হ'বলৈ গমেই নোপোৱা তোমাৰ বয়সৰে হ'ব এই আহিছে তাই দুদিনমান হ'ল 3-4 দিনমান এই তাইৰ কথা কৈছোঁ অঁ হয় নেকি মই গমেই নাপাওঁ যোৱা বাবাটোত দা লগাই থৈ আহাগৈ টিপচিত তেনেহ'লে নলগাওঁ দেই আলহী মানুহক বেয়া পালে এইজনী দেখোন আলহীজনীকো লগাইছে দেখোন তাই হ'লেও আৰু ডিম্পী এতিয়া মোৰ ফ্ৰেণ্ডৰ নিচিনা হ'ল কিন্তু মই আপোনালোকৰ টিপচিক ভালকৈ কথাই পতা নাই চিনিয়ে নাপাওঁ কথা পাতিব লাগে আকৌ সমবয়সীয়া এতিয়া ডেকা গাভৰু সৰু তহঁতি ফ্ৰেণ্ডশ্বিপ কৰিব লাগে আকৌ ব'লা যাওঁ নহ'লে টিপচিক চিনাকি হৈ আহিম ফাকুৱা লগাই থৈ আহোঁ ব'লা তেনেহ'লে দুইটা যাওঁ যা তাই ঘৰতে আছে বাবাটোৰ লগত সেই আমাৰ টিপচি যোৱাটো মিলাব খুজিছোঁ এইজনীহে এটা দিগদাৰ কৰিব যেন পাইছে ডিম্পী বোলাজনীয়ে এইজনী আকৌ দেখিবলৈও ধুনীয়া যে সেইটো এইফালে সেই ৱেটটো বেছি হৈ আছে এতিয়া আমাৰজনী আকৌ কলি মেলি এনেই কামে কাজে চবফালে চোকা কিন্তু সেই দেখিবলৈ ইমান আৰু ধুনীয়া বিধৰ নহয় যে সেইকাৰণে মোৰ ভয়ে লাগে পচন্দ কৰিব বুলি কয় হ'লেও মই বুদ্ধি বাধা কৰি সেই বাবাটোৰ মনটো ঘূৰাব লাগিব আমাৰ ভয়ে আকৌ এইবোৰ মেকআপ চেকআপ নে কি সেইবোৰ কৰিবও নাজানে নহয় ফাণ্ডেশ্যন হেৰি লগাবলৈ যেনেকৈ থাকিব এলা যাব সেই ক'ত আৰু সেই ধুনীয়া দেখিব মানুহে কলি মেলি বুলিয়ে সেই ক'ব আৰু যাওঁচোন এখন সেই কচু কেইডালমান বুটলি আনোগৈ কচু শাক ইমান খা লাগিছে এই সৰু বিলাহী কণ বিলাহী আনি থৈছিলোঁ সেইখিনি লগতে সেই বনাব লাগিব কচু চব্জিখন এইবোৰ ফাকুৱা ধেৰ আনি থৈছে ফাকুৱা চকা মই হ'লে এইবোৰ খেলিবলৈ নাই পাই এনেই সেই কলি মেলি এইবোৰ সানি পেলাই আকৌ মুখখন নীলা কৰিবলৈ মন নাই যোৱা বেলিকা সেই নীল এখোপা ঢালি দিছিলে সি আহি পেলাই নী লগৰ এজনীয়ে গোটেই মুখখন 7 দিনলৈ নীলা হৈ থাকিলে হৌ চবেই নীলাহিয়াল চুবলৈ ধৰিলে আৰু চকুৱে কাণে সোমাবলৈ হ'লেতো শিকেই চকুকেইটা সেই বেয়া হৈ যাব এইবোৰ যদি সোমাই যাবলৈ হয় সেইকাৰণে মই খেলিবলৈ বৰ ভয় কৰোঁ সৰুতে হ'লে সেই পূৰা খেলিছিলোঁ বাৰু এতিয়া মোৰ মন নাযায় এইবোৰ খেলিবলৈ ক'ৰবাত সেই এনেকৈ গান বজানা শুনিছোঁ বলম্বু পিচুকাৰি যতুনে মুঝে মাৰি তো সিধি সাধি সৰি সাফাতি हो गई सीज पहन के যতুনে मारा ठुमका तो लट्टू परोसन की भाभी हो गई इतना मजा क्यों आ रहा है तूने हवा में भांग मिलाया इतना नशा क्यों हो रहा है तूने में आँखों से तूने चुराया बाबा तो दा তুমি আপুনি নহয় তুমি মোক বাবাটো দা বুলি নক'লেও হ'ব মোক বাবাটো বুলি ক'লেও হ'ব আমি চাগে একে বয়সৰে হ'ম হেৰি নহয় মোক মানে ভাটিকি পেহীয়ে কৈছিলে বোলে আমাৰ টিপচিক বোলে ফাকুৱা অলপ সানি আহিবাচোন ভাবিছিলোঁ তাৰপিছত আকৌ ৰাস্তাতে হেৰি হ'ল মোৰ মানে চকুতে ফাকুৱা সোমালে সেইকাৰণে মই ঘৰলৈ গুচি গ'লোঁ উভতি তাৰপিছত আকৌ গা পা ধুই আজৰি হ'লোঁ আৰু এতিয়া ফাকুৱা নেখেলোঁ আৰু মানে সেইটো ক'বলৈহে আহিলোঁ বেয়া চাহ পাব নালাগে আৰু দেই মই আকৌ আপুনি আহিব বুলিহে ৰখি আছিলোঁ মোক বায়ে কৈছিলে বোলে পঠিয়াই দিম বাবাটোৰ লগত হোলী খেলিবি বুলি মানে মই বুজি পোৱা নাই মই কি বকিছোঁ ধুনীয়া ল'ৰা দেখিলে মোৰ মুখৰ পৰা জিতি ওলাই নহয় মানে মই সেই বোলো ভাবিছোঁ বোলো আপোনালোকে ফাকুৱা চকুৱা নেখেলে নেকি নাই খেলোঁ মই খেলিলোঁ ৰাতিপুৱা মৰ্ণিঙতে এতিয়া মানে সামৰিলোঁ আৰু পিছবেলালৈ খেলিব মন নাই আৰু এতিয়া অকণমান ওলাইহে যাম কফি একাপ খাই আহিমগৈ আহকচোন বহিব আহক নাই নবহো যামেই মানে মই এনেই কথাষাৰ ক'বলৈহে আহিলোঁ মানে আৰু এটা দৰকাৰ আছিলে বাৰু আহিলে নেকি হেৰি ভাটিকি পেহীক মায়ে মাতিছিলে মানে কিবা কাম এটাৰ কাৰণে আপোনালোকৰ ফোন চোনবোৰ নালাগে যে সেইকাৰণে মানে নাই মই ঘৰত ভাত খাই ওলাই আহিছোঁ মানে এতিয়া নাখাওঁ হেই এতিয়া খাই আহিছোঁ ভাত কেনেকৈ খাম আকৌ মই টাউনত থাকোঁ এতিয়া এইকেইদিন ছুটীত আছোঁ মানে জব কৰোঁ ন টাউনত পিছে তুমি কিহলৈকে পঢ়িলা বহুত কম পঢ়িলা দেখোন পঢ়িব লাগিছিল আকৌ
চিলাই কষ্টা কৰিছিলোঁ সেইবোৰে কৰিলোঁ নপঢ়িলোঁ হ'ব তেনে মই যাওঁ দেই মোৰ দেৰি হৈছে মানে ভাইটিক পেহীক ক'বা আমাৰ ঘৰলৈ মায়ে মাতিছে বুলি ৰ'বচোন কথা পাতি ভাল লাগিছে বৰ কামোৰ দেই এজনী কেনেকুৱা ভাজি আছে মোক বেলেগ এদিন পাতিম দিয়া কথা আজি মোৰ দেৰি হৈছে মানে ঘৰত ভাত কিহে খাই আহিলে আপুনি নাই ভাত নিৰামিষে খালোঁ আজি বাৰু হেৰি দালি পটল ফ্ৰাই আৰু পাপৰ ভাজিছিলে আৰু চাটনি আৰু আলু পিটিকা আপুনি মানে আলু পিটিকা খাই বৰ ভাল পায় ন মই যে বহুত ধুনীয়া আলু পিটিকা বনাওঁ আকৌ পিঁয়াজ চিয়াজ দি জলকীয়া একদম ধনিয়া দি একদম মজা লাগে খাই আমি নাই নাই আলু পিটিকা মোৰ ফেভৰেট নহয় খাওঁ আৰু ইমান মই ভাল নাপাওঁ খাই তেতিয়াহ'লে আপুনি কি খাই ভাল পায় ন মাই গড এজনী ভাল কামোৰ দেই আচ্ছা হেৰি নহয় মোৰ দেৰি হৈছে মই যাওঁ হা আকৌ আহিব দেই এদিন চাহ খোৱাকৈ আহিব দেই অঁ ঠিক আছে যাওঁ হা ইমান হেণ্ডচাম বাবাটো দা বৰ ভাল লাগে মোৰ পাই মোৰ লগত বিয়াখনি যদি হৈ যায় কিমান ভাল হ'ব আকৌ মনটোৱে ভালে গৈছে ভাবি পেলাই মেহেন্দি হে ৰচনে ৱালি গহেৰ হাত মে গহেৰি লালি সুন সখিয়া সুন আখিয়া তুমি বাত মে ৰচনে ৱালি হে মই মনৰে মাজতে কি জুই জ্বলে আধৰুৱা বাটতে ইজুতি বুজুতি একোতে নিদিবা আধৰুৱা বাটতে সৰু পৰাই মন আছিলে হেমচম ল'ৰা এটা পতাবলৈ এইজনে সেইজন মোৰ ৰাজকুমাৰজন বুলিহে ভাবিছোঁ আৰু বাবাটোৱে ফাকুৱাখিনি গ'লহি নে ক'তনো সানিছে কৈ থৈ গ'লহি বোলে সেই ফাকুৱা বোলে সামৰিলোঁ আজিলে বোলে নেখিলোঁ আৰু ফাকুৱাখিনিকে বুলি কৈ থৈ গ'লহি আৰু তোক ঘৰত এহেঁতৰ ঘৰলৈ মাতিছে বুলি ক'লে ওৱাই সি যে সেইজনীৰ লগত পূৰা ফাকুৱা খেলিব পাৰিলে তোক ফাকুৱাখন নাসানিবলৈ হেৰি নোৱাৰিলে নে সি সেইজনী মানে কোন সেইজনী আছে এজনী টাউনীয়া ছোৱালী নামটো ডিম্পী তাইৰ লগত পূৰা ৰাস্তাতে ফাকুৱা খেলি আছিলেচোন যি হ'লেও কিন্তু বাবাটোৰ দাগ বৰ ভাল লাগে আকৌ তোৰ অকল ভাল লাগিলে নহ'ব নহয় তোকোতো ভাল লাগিব তোৰ নাকৰ তলেদি সেই ছোৱালীজনীয়ে লৈ গুচি যাব বাবাটোক ৰ সেইকাৰণে কওঁ অকণ ষ্টাইল কৰি দিচোন সেইজনী আকৌ বৰ ধুনীয়া আকৌ দেখিবলৈ বগী চগী কিনে ষ্টাইল কৰিম মই এনেকুৱাই নেচাৰেল বিউটিটো চাই যদি বিয়া পাতা পাতিব নহ'লে নাই আৰু যেনিবা মোৰ কিন্তু খুব পচন্দ হৈছে বাবাটোৰ দাগ কিহৰ নেচাৰেল বিউটিটো আছে তোৰ ভাগৰ এই স্কিনখন বোলে অকণ চফা কৰিছোন নাই ইমান মলিয়ন স্কিনটো ভাগৰ খাব আৰু পাই ইমানকৈ কৰি থাকিবি তই যে দিনৰ দিনটো মোক একেটা কথাকে কৈয়ে থাকোঁ আৰু ক'বই লাগিব ইমান এলাই যাব হৈ থাক আৰু নকৈ নোৱাৰিছোঁ আৰু এদিন মোৰ হাতত ভাত এসাঁজ খুৱাই দিম বাবাটোক তাক ইমপ্ৰেছ হৈ যাব থ অকণমান ষ্টাইল কৰিবি পাই সেই ডিম্পী বোলাজনী বৰ ধুনীয়া দেখিবলৈ তোৰ দেখাহে নাই সেইজনী সেই পতাই আহিলে যেন পাইছোঁ ধনী দেখি পেলাই পিছত যে মোৰ লগতে বিয়া হ'বগৈ বাবাটোৰ দা চাবি পা তোৰ জোৱাই হৈ যাব ৰহ ভনী জোৱাই হ'ব সেই ভাতকেইটা বনালিনে নাই পিছে বনাই মেলি ৰেডি একদম ধুনীয়াকৈ সেই দাইল থপথপিকা বনাই থৈছোঁ অমিতা দি পেলানি তাৰপিছত সেই ঢেকীয়া ভাজি থৈছোঁ ভালেই হ'ল বাৰু তই থকা পৰা মোৰ সেইকণ যেনিবা সুখ হৈছে আৰু মই সেই কামলৈ কেয়াৰ নকৰোঁ নহয় এফালৰ পৰা ধুনি নিওঁ নহয় চব কাম কৰি নিওঁ মই এফালৰ পৰা এই টাউনীয়া ছোৱালীজনী কেতিয়াকৈ যাবগৈ জানো সেইজনী গ'লেহে দাইলটো গলিব আকৌ নহ'লে যিহে দেখিছোঁ আৰু বাবাটোৱে দেখোন সেইজনীকহে বিয়া পাতিবগৈ গৈ পেলানি মোৰ সপোন হৈ ৰ'ব আমাৰ সেই টিপচিক বিয়া দিয়া কথা আছে তাৰ লগত বন্ধুসকল আপোনালোকে কি ভাবে বাৰু বাবাটোৰ দাৰ মোৰ লগত বিয়া হ'বনে নহয় যদিহে আপোনালোকে জানিবলৈ বিচাৰে তেনেহ'লে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই থৈ দিয়ক তেতিয়াহে লগে লগে আমাৰ খণ্ডবিলাক চাবলৈ পাব আৰু সেই কমেণ্টত জনাব দেই কেনেকুৱা পাইছে চাই পেলানি নতুন চেনেল হয় অকণমান ছাপোৰ্ট কৰিব বন্ধুসকল